সমগ্ৰ ভাৰতবৰ্ষতে এক অভিলেখী আঁচনি আৰম্ভ কৰিছিল জল জীৱন মিছন আৰু জল জীৱন মিছনৰ জৰিয়তে প্ৰতিঘৰ মানুহে পানী পাব আৰু সেই আঁচনিখন সমগ্ৰ ভাৰতবৰ্ষতেই সেই আঁচনিখন আৰম্ভণি কৰিছিল কিন্তু সেই আঁচনি এতিয়া থোৱা চাঙত উঠিছে মোৰ কেমেৰা সহযোগে দেখুৱাইছে এইখন হৈছে কলচিপাৰ পানী যোগান পাইপ আঁচনি খ্ৰীষ্টানপাৰা গাঁৱত এই আঁচনিখন অৱস্থিত আজি দুবছৰ ধৰি এই আঁচনিখন নিৰ্মাণ কৰা হ'ল কিন্তু স্থানীয় ৰাইজে এটুপিও বিশুদ্ধ পানী এতিয়ালৈকে খাবলৈ নাপালে আনকি এই আঁচনিখনৰ মূল দাঁৰখনো আজিলৈকে খোল নাখালে মোৰ লগত এই গাঁৱৰ গাঁও প্ৰধানগৰাকীৰ লগতে স্থানীয় কিছু লোক আছে তেওঁৰ পৰা মই পোনে পোনে জানিব বিচাৰিম আপোনালোকৰ এই আঁচনিখনে সমস্যা কি সমস্যাৰ সৃষ্টি কৰিছে এতিয়া আমাক এইটো চৰকাৰে ধুনীয়াকৈ এইটো বস্তুটো বনাই দিলে আমি নথৈ আনন্দিত হৈছিলোঁ কিন্তু আজিৰ তাৰিখলৈকে আমি ইয়াতে এটুপি পানীও দেখা নাপালোঁ তাৰ কাৰণে আমাৰ যিখিনি মানুহৰ গা ধোৱা বা খোৱা ওলোৱা এইখিনি পানীৰ বহুত অসুবিধা হৈছে এতিয়া ৰাতিপুৱা মাইকী মানুহখিনি চাইকেলত কলহ বান্ধি লৈ আনৰ ঘৰে ঘৰে পানী বিচাৰি যাব লাগে বা মতা মানুহখিনি দূৰ দূৰলৈকে গা ধুৱা যাব লাগে তো সেনেকুৱা ধৰণৰ বিশেষ অসুবিধা হৈছে এতিয়া আজিৰ তাৰিখলৈকে পানীৰ কাৰণে হাহাকাৰ যিখিনি মানুহৰ অলপ উচ্চ চাপৰ মানুহখিনি আছিল কুঁৱা আছিলে তেওঁলোকৰ কুঁৱাখিনিও অলৰেডি শুকাই গৈছে কিছু কিছু মানুহে এতিয়া গৰ্ভৰিং বহাইছিল যদিও তাত পানী চাফা পানী নোলায় ঘোলা পানী ওলায় আৰু সেই বস্তুটোৰ কাৰণে এতিয়া আমাৰ খোৱা পানী কিছুমান মানুহে এতিয়া বটলত মিনাৰেল ৱাটাৰ বটল কিনি আনিও খাবলৈ বাধ্য হৈ গৈছে আৰু চবেই এইটো বস্তু খাব নোৱাৰে কিছুমান একদম মানে নিম্ন শ্ৰেণীৰ মানুহখিনিয়ে সেই বস্তুটো খাব নোৱাৰে আৰু নৰাৰ কাৰণে আমি এতিয়া আপোনালোকৰ ওচৰত এই বস্তুটো দেখাবলৈ বাধ্য হৈছোঁ এই আঁচনিখন নিৰ্মাণ কৰা সম্পূৰ্ণ হোৱা কিমান বছৰ আজি দুবছৰ হ'ল এইটো দুবছৰ ধৰি এদিনো হ'ল নাখালে এদিনো এয়া টোপা পানীও আজিলৈকে পৰা দেখা নাপালোঁ আমি এই পাইপলাইনত এটা এটা টোপলৰ পানী আজিলৈকে পৰা নাই এতিয়া এইখন ধোৱা চাঙত উঠাৰ প্ৰয়োজন এতিয়া ধোঁৱা চাঙতোৱে উঠিছে এইখন চৰকাৰৰ এইখন আঁচনি ধোৱা চাঙত উঠা বুলি আমি ভাবিছোঁ আৰু এই অঞ্চলতটো পানীৰ বহু সমস্যা উত্তৰ অঞ্চলত যিহেতু পাহাৰীয়া অঞ্চল ইয়াতে এতিয়া আপোনালোকৰ পানী নহ'লে এইবাৰ ভীষণ সমস্যাৰ সন্মুখীন বহুত সময় এনেকৈ গৰু ছাগলীকো খুৱাবৰ কাৰণে পানী নোহোৱা হৈছে মানুহৰটো নাই নাই গৰু ছাগলীৰো নাই বা গা ধোৱা নাই ল'ৰা ছোৱালী স্কুলত যোৱাৰ সময়তো বহুত হাহাকাৰৰ সমস্যাৰ সৃষ্টি হৈছে কি ক'ব দুবছৰ ধৰি আঁচনিখন আজিলৈ দুৱাৰ মুকলি নহ'ল হয় প্ৰায় আমাৰ ইয়াত পঞ্চাছৰ পৰা ষাঠি ঘৰ মানুহ এই আঁচনিটোৰ আণ্ডাৰত আজি প্ৰায় দুবছৰ পাৰ হৈ গ'ল এই আঁচনিটো ৰেডি হোৱা কিন্তু আজিলৈকে এটোপা পানীও তেওঁলোকে দিব সামৰ্থক নহ'ল তাৰ বিষয়ে আমি বিভাগীয় কৰ্তৃপক্ষক আমি যদিও আপত্তি কৰিলোঁ বা এই জনালোঁ তেওঁলোকে কিন্তু কোনো গুৰুত্বই নিদিলে এই আঁচনিটোৰ বিষয়ে গতিকে এতিয়া সমস্যাৰ সন্মুখীন হৈছে আমাৰ গাঁওবাসীখিনি পানী তেওঁলোকে বিভাগীয় ইঞ্জিনিয়াৰ বা ডিপাৰ্টমেণ্টক জনোৱা নাযায় জনোৱা হৈছে কিন্তু কোনো হেৰি কৰা নাই তেওঁলোকে আপোনালোকৰ এই ঘৰে ঘৰে টেপবিলাক বহাইছে নাই হয় ঘৰে ঘৰে টেপবিলাক বহাইছে কিন্তু দেখা দেখে বহাইছে কিন্তু কিছুমানৰ পাইপ ফাটি গৈছে কিছুমানৰ পানীতো কিবা পানী নাযায় যেতিয়া আৰু গাঁৱত সকলো অসুবিধা পানীৰ কাৰণে এতিয়া বৰ্তমান পানী বিকলা অৱস্থা আমাৰ আমাৰ মানুহবিলাকে যিবিলাক নেকি কুঁৱা খান্দিছিলে ঘৰে ঘৰে প্ৰত্যেকৰ ঘৰতে কুঁৱা আছে অৱশ্যে নোহোৱা নহয় কিন্তু সেই কুঁৱাবিলাক পানী সম্পূৰ্ণৰূপে শুকাই গৈছে এতিয়া পানীকেইটা শুকাই যোৱাৰ ক্ষেত্ৰত আমাৰ মানুহবিলাকৰ বহুত অসুবিধা হৈছে আমাৰ গৰু গাই খোৱা পানী নোহোৱা হৈছে আমাৰ স্কুলৰ ল'ৰা ছোৱালীক স্কুলত যোৱাৰ সময়ত গা পা ধোৱা বা খোৱা লোৱাৰ কাৰণে বহুত অসুবিধা হৈছে সেয়ে আমি বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাওঁ যে আমাৰ খোৱা পানীখিনি অতি সোনকালে যাতে আমাক সু ব্যৱস্থা কৰি দিয়ে কি ক'ব ইয়াৰে মানুহে এতিয়া পানীৰ কাৰণত সমস্যা হৈছে পানীৰ কাৰণে সমস্যা হৈছে এইটো আজি ইঞ্জিনিয়াৰ মই ঈশ্বৰ চৌধুৰী বুলি এজন ইঞ্জিনিয়াৰ আছে তেওঁক মই আজি পোন্ধৰ বিছ দিন আগতে ফোন কৰিছিলোঁ তেওঁ ক'লে কি আমি এই এসপ্তাহৰ ভিতৰত কৈ দিম বুলি তাৰপিছত ঠিকাদাৰক মই আজি ফোন কৰিলোঁ ঠিকাদাৰে আজি অহা কথা আছিল ইয়াতে পানী হেৰিটো এই মটৰটো বেয়া হোৱা বুলি কৈছিলে মটৰটো লগোৱা বুলি কৈছে সেইদিনাখনেই কিন্তু মই নোহোৱা অৱস্থাত লগাইছে দেই মই এইটো লগাইছেনে নাই নাজানো এতিয়া আজি ইঞ্জিনিয়াৰ আহি আমাৰ ইয়াতে এই ইঞ্জিনাৰ নহয় হেৰি ঠিকাদাৰে আহি পানীটো দিয়াৰ কথা আছিল আজিতো ঠিকাদাৰ নাহিল যোৱাকালি অহা আহিম বুলি কৈছিল যোৱাকালিও অহা এনেকৈ দুবছৰ পাৰ হ'ল এই এনেকৈ দুবছৰ পাৰ হ'ল It. হয় এটা কথা ক'ব লাগিব যে এইয়ে হৈছে আচলতে জল জীৱন মিছনৰ আই অধ্যায় বুলি ক'ব লাগিব এটা কথা ক'ব লাগিব যে প্ৰতিঘৰ মানুহে আচলতে পানী পাব লগা আছিল আৰু কিন্তু তেওঁলোকৰ ঘৰত এতিয়া তেওঁলোকে চাব লগা হৈছে যি টেপ তেওঁলোকে পুতিছে সেই টেপ তেওঁলোকে চাব লগা হৈছে আৰু এইদৰেই আচলতে বহু আঁচনি ইতিমধ্যে এই ওপৰ অঞ্চলত বিকল হৈ পৰিছে আজি দুবছৰ ধৰি এই আঁচনিটোৰ আজিলৈকে দুৱাৰখন খোল নাখালে আৰু যাৰ ফলত এই উত্তৰ অঞ্চলৰ এইসকল লোকৰ বিভিন্ন সমস্যাৰ সন্মুখীন হৈ থকা এইসকল লোক তেওঁলোকে বিভিন্ন হাৰাশাস্তিৰ সন্মুখীন খোৱা হ'ব লগা হৈছে যিহেতু তেওঁলোকৰ যি ঘৰত বৰিং আছে বা কুঁৱা আছে সেই কুঁৱাও বা পানী নোহোৱা হৈ গৈছে কৰ্মা তললৈ পানী গুচি গৈছে যাৰ ফলত গৰু ছাগলী আৰু লগতে মানুহৰো গা ধোৱা পৰ্যন্ত সমস্যাৰ সৃষ্টি হৈছে